नमस्कार दीपिका किचन एंड ब्लॉग्स और अन्य एटी वीडियो लोके आपना लोग सकलो के पुनर्बार आदरणी जनालो আজি আপোনালোকৰ বাবে পটলৰ দুটা বৰভণ্ড ৰেচিপি লৈ আহিলো আশা কৰো আপোনালোকে ৰেচিপি দুটা চাই ভাল পাব আৰু যদিহে ভাল পায় তেন্তে ভিডিঅটোত লাইক কমেন্ট শেয়ার আৰু চেনেলটো সাবস্ক্রাইব কৰি লবলৈ একেবাৰে নাপাহৰিব তেন্তে আহকচোন ৰেচিপি দুটাৰ মাজলৈ যাও পটলৰ ৰেচিপি দুটাৰ বাবে পটল লব লাগিব পটল কেইটা বাকলি গুচাই লব বাকলিখিনি অলমান ডাঠকৈ গুচাই লব লাগিব ya bakoli kini gusai loa hoise iare eta recipe banam dhuniya etia ahok prathom recipe tu prathom recipe tur babe potol kini aguri kati mihi mihi koi kati lobo lagibo pan ekhon gorom hoboloi dibo aru gorom hole koriohor tel di dibo aru tel kini bhal koi jetia gorom hobo tetia mihi koi kati loa piyaj aru jolokia di dibo lagibo আৰু পিয়াজ আৰু জলকীয়াখিনি 30 ছেকেণ্ডমান সময় ভাজিব লাগিব এতিয়া তাত কাটি লোৱা পটলখিনি দি দিব লাগিব আৰু পটলখিনি দিয়াৰ পিছতো লৰাই লৰাই ভাজিব লাগিব এতিয়া জকমতে নিমখ দি দিব হালধি গুড়ি দিব জিরা গুড়ি আধা চামচ কাশ্মীরি রেড চিলি পাউডার ধনিয়া গুড়ি আৰু গৰম মছলা গুড়ি আধা চামচ কৈ দি দিব তাৰ পিছত বিশেষ একো কৰিব নালাগে লৰাই লৰাই ভাজি থাকিব গেছৰ জুই কমত ৰাখিব যেতিয়া লৈকে পটলখিনি নিহিজে তেতিয়া লৈকে লৰাই লৰাই ভাজি থাকিব যেতিয়া পটলখিনি সিজি যাব তেতিয়া গেছৰ জুই নমাই থব আৰু নমাই গৰমে গৰমে পৰিবেক্ষণ কৰিব মোৰ এই পটলৰ ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅটোত লাইক কমেন্ট শেয়ার আৰু চেনেলটো সাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅৰ নটিফিকেশনবোৰ আপোনালোকে পোনপ্ৰথমে পাব এতিয়া আহক দুই নম্বৰ ৰেচিপিটো লৈ দুই নম্বৰ ৰেচিপিটোৰ বাবে কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত এক চামচ সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব এতিয়া নহৰু আদা জলকীয়াখিনি প্ৰথমতে দি দিব লাগিব জলকীয়া আপোনালোকে বেছি খালে বেছিকৈ ব্যৱহাৰ কৰিব এতিয়া পটলৰ বাকলিখিনি দি দিব লাগিব তাৰ পিছত সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি দিব নিমখ হালধি দিয়াৰ পিছত পটলখিনি লৰাই লৰাই দুই মিনিটমান সময় ভাজিব লাগিব দুই মিনিট ভজাৰ পিছত অলপমান সৰিয়হৰ তেল দি দিব আৰু তেলখিনি যেতিয়া গৰম হ'ব তেতিয়া তাত কলা জিৰা এচামুচ দি দিব আৰু কলা জিৰাখিনি দিয়াৰ পিছত পটলৰ বাকলিৰ সৈতে পুনৰ এক মিনিটমান সময় ভাজিব লাগিব এক মিনিট ভজাৰ পিছত গেছৰ জুই নুমুৱাই দিব লাগিব আৰু যেতিয়া অলপমান ঠাণ্ডা হ'ব তেতিয়া মিক্সি জাৰত লৈ ভালকৈ পেষ্ট বনাই ল'ব এয়া দেখিলেনে ইমান ধুনীয়া হৈছে চাটনিখিনি মোৰ এই ৰেচিপি দুটা চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅটোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব পুনৰ উপস্থিত হ'ম আন এটি ৰেচিপি ভিডিঅ'ৰ সৈতে আজিলৈকে আহিলোঁ ধন্যবাদ